আমি জানিব পাৰিছোঁ যে আপুনি জালাগাঁৱৰ গাঁওবুঢ়া, আপুনি এই দৌল উৎসৱ সম্পৰ্কে কি কয়? দৌল আজি বহুত পুৰণি হয়, আজি মোটামুটি গাঁৱৰ মাজতে হয় হয়। ইয়াতে আপোনাৰ কিমান বছৰমান হ'ল? মোৰ আজি জন্ম হয়। আপুনি ইয়াতে কি অংশগ্ৰহণ কিমান বছৰ পুৰণি? তেত্ৰিছ চৌত্ৰিছ বছৰ পুৰণি। বঢ়িয়া কথা, ময়ো এই তিনি বছৰ ইয়াত অংশগ্ৰহণ কৰিলোঁ আৰু বহুত ভাল লাগিছে, সেইকাৰণে এইবাৰো আহিলোঁ আৰু মানে কি ভাল লাগে আৰু। আপুনি এনেই ধৰক আপোনাৰ এইটো মন্দিৰৰ জেগাখিনি বা নাম ঠাইখিনি নাম কৈ দিয়ক বা মন্দিৰ জালা জালা গোসাঁই কীৰ্তন ঘৰ বুঢ়া গোসাঁই কীৰ্তন ঘৰ হয় জালাগাঁও জালাগাঁও। ঠিক আছে, আমি তেখেতৰ লগত কথা পাতিলোঁ, ভাল লাগিল। আমি আকৌ তেখেতৰ লগত কথা পাতিম, ৰাখিছোঁ বৰ্তমান। এয়া বৰ্তমান আজি অনুষ্ঠানৰ মানে দৌল উৎসৱৰ আজি শেষ অনুষ্ঠান চলি আছে। আপোনাৰ মানে কি প্ৰসাদ বিতৰণ আৰু এইটো আপোনাৰ ভোগ, এয়া আমাৰ মাজত ব্যক্তি উপস্থিত আছে, কেইজনমান ব্যক্তি উপস্থিত আছে। তেখেতসকলে দৌল সম্পৰ্কে কিবা ক'ব নেকি? মানে কি ইয়াত কিমান বছৰৰ পৰা তেখেতসকলে জড়িত বা দৌল সম্পৰ্কে কৃষ্ণৰ উৎসৱ দৌল আজি শতবাৰ্ষিক এই মানে পাৰ কৰি কেনে আজি দৌল উৎসৱ চলি আছে। হয়, আজিলৈকে আগৰ যিটো শত বছৰ আগৰ যিটো পৰ্যায়ত চলি আছিল আজি বৰ্তমানৰ সেই পৰ্যায়তে একে পৰ্যায়তে চলি আছে। হয়, জাতি ধৰ্ম নিৰ্বিশেষে সকলো শ্ৰেণীৰে লোকে ইয়াতে সহযোগিতা আগবঢ়াইছে। এনেকৈ আমাৰ উঠিবলগীয়া কিমান দিন থাকিব আমাৰ এইটো নিশ্চয়তা নাই। আমাৰ এনেকৈ চলি আছে আৰু চলি থাকিব বুলি আমি ভগৱানৰ ওচৰত মানে কি হয়। মই ইয়াত আহি মই এটা বস্তু লক্ষ্য কৰিছোঁ যে ইয়াত সকলো গাঁৱৰ ৰাইজৰ একতা আছে, কাৰণ ইয়াতে বাহিৰা মানুহ হয়তো খুব কম আছে, গাঁৱৰ মানুহে বেছি আছে আৰু গাঁৱৰ মানুহে ইমান একতাৰভাৱে এই অনুষ্ঠানটো আয়োজন কৰি আহিছে ইমান বছৰৰ পৰা। হয়তো আমি আহিছোঁ সেইটো বেলেগ কথা, কিন্তু বেছি সংখ্যক মানুহ ইয়াৰ গাঁৱৰে, নিশ্চয় গাঁৱৰে মানুহ ইয়াতে, হয়নে নহয়? কিন্তু এইবিলাক যিখিনি মানুহ ইয়াতে অংশগ্ৰহণ কৰি আহিছে মানে কি একতাৰ জৰি মানে কি বান্ধি ৰাখিছে আৰু কি আৰু উৎসৱটো পালন কৰি আহিছে, মই এই বস্তুটো দেখি মোৰ খুবেই ভাল লাগিছে। মানে কি এনেকুৱা এটা ডাঙৰ এটা উৎসৱ, ইমানখিনি মানুহ উপস্থিত আছে, ইমানখিনি তাৰে আপোনাৰ 90%ৰ বেছি মানুহ গাঁৱৰে, নিশ্চয় গাঁৱৰে মানুহ গাঁৱৰে হয় হয় ন? আৰু মই ইয়াতে তিনি বছৰ আহিলোঁ আৰু মোৰ খুবেই ভাল লাগিল ইয়াতে আহি, আৰু মই সেইকাৰণে এইবছৰো আহিছিলোঁ। আৰু ইয়াতে যিটো মানে বাঁহ ভঙা কাৰ্যসূচী লোৱা হয় এইটো মানে কিহৰ কাৰণে হয়? মানে শ্ৰীকৃষ্ণই যেতিয়া তাৰমানে ঘৰৰ পৰা হয় যিকোনো ঘৰলৈ যাওঁ তেতিয়া ঘৰৰ পৰা ঘূৰি অহাৰ পিছত তাৰমানে ঘূৰ্চা ঘৰত সোমাব নিদিয়ে, নিদিয়ে হেঙাৰ বান্ধি থয়। হয়, সেই হেঙাৰখন ভাঙি যাবলৈ তেওঁলোকে সোমাব বিচাৰে, সেইটোকে বাঁহ ভঙা পৰ্ব বুলি কয়। হয় হয়, আমাৰ ইয়াত মানে কি মই হয় এতিয়া আমাৰ বহুত উৎসাহ উদ্দীপনাৰ মাজেদি এইবিলাক কাৰ্য কৰা হয়, সেইকাৰণে এইবিলাক কৰি কিনে হয়। ঠিক আছে, ভাল লাগিলে কথা পাতি, এখেতৰ লগতো কথা পাতোঁ একবাৰ। হ'লে আপুনি কি ক'ব মানে কি দৌল উৎসৱ সম্পৰ্কে আপোনালোকৰ গাঁৱত ইমান বছৰ ধৰক গাঁও মানে গাঁৱৰ মানুহ মানে গাঁৱৰ মানুহ জড়ৰ কাৰণে এই উৎসৱটো চলি আছে, মই সেইটো কথা কৈছোঁ। বেলেগ মানুহ আহে কিন্তু মানে কি মই বিশেষকৈ কৈছোঁ গাঁওখনে মানুহ বেছি আছে, হয় আপোনালোকৰ গাঁও গাঁও বহুত ইচ্ছা আছে, হয় হয় মই বেছিভাগ বুলি কৈছোঁ, মই 90% বুলি কৈছোঁ। আপুনি বহুত মানুহ আহিছে, হয় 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 বিৰাট ভাল লাগিছে, হয় উৎসাহ উদযাপনা দিছে, হয় সেইকাৰণে ভাল লাগিছে। হয়, ময়ো বাচ্চালৰ পৰা আহিছোঁ, মই ভাল পোৱাৰ কাৰণে আহিছোঁ, মই ইয়াত তিনি বছৰ আহিলোঁ চিৰিয়েলি। হয় হয়, সেইটো আৰু মানে কি এটা জাতি ধৰ্মৰ কথা নাথাকে, এটা উৎসৱত কোনো জাতি ধৰ্মৰ কথা নাথাকে, সকলোৱে অংশগ্ৰহণ কৰা উচিত, হয় ন? আমাৰ মাজত এটা ভাইটি উপস্থিত আছে, ভাইটি কিবা ক'ব নেকি? দেউলত বহুত ফাকুৱা ৰং খেলে না, আৰু খেলি আছে আমাৰ বহুত অচিনাকি মানুহ আৰু বহুত প্ৰাইভেট মানুহ বহুত খেলিছে।
মোটামুটি কুরমা নরধনম মানুহ বহুত খেলিছে আৰু সেয়ে মোৰ ক'ব লগা কথা আৰু। হয় হয় নমস্কাৰ। তোমাৰ এতিয়া মানে কি গালমুখৰ পৰা মানে কি ৰংটো অলপমান গুচি গ'ল মানে কি ৰংটো ৰংটো মানে এই ফাকুৱা খেলাটো না ফাকুৱা খেলাটো মই বহুত হৈছে আৰু আজি বহুত খেলিছা বহুত খেলিছোঁ তাৰমানে আৰু কৈছোঁ বহুত নানান ধৰণৰ মানুহ দেখিছোঁ আৰু আমাৰ গাঁৱৰ সম্পৰ্কেতো বহুত দেখিছোঁ আমাৰ আলহী চালহী চব দেখিছোঁ। তোমাৰ ঘৰ ইয়াতে নি মোৰ ইয়াতে জালাহতে হয় জালাহতে হয় ঠিক আছে বাৰু আমি সকলো কথা পাতিলোঁ আৰু কথা পাতিম কিবা ক'ব নেকি কোনোবাই আপুনি কিবা ঠিক আছে বাৰু আমি ভিডিঅ'টো ইয়াতে ৰাখিছোঁ ধন্যবাদ।